চাৰিও ফালৰ পৰা গাড়ী সোমাই পাঁচটা চাইডৰ পৰা গাড়ী সোমাই খুব কম সময়ৰ ভিতৰত তেওঁলোকে সুদক্ষতাৰে যুদ্ধ নিৰ্বাচিত কৰিছে। এতিয়া আমাৰ ইয়াত প্ৰায় 60টামান পৰিয়াল আছে বুলি তেখেতসকলে জনাইছে, আৰু গতিকে 200-250 মানুহ নিশ্চয়কৈ হ'ব। বিভিন্ন ঠাইত সিঁচৰিত হৈ আছে, আমাৰ মন্দিৰ গুৰুদ্বাৰা বা এই অভাৰ ব্ৰিজৰ ওপৰত বা স্কুলত এনেকৈ সকলোখিনি সিঁচৰিত হৈ আছে। এতিয়া আমি খুব তৎক্ষণাত তেখেতসকলক কি ধৰণে ৰাতিটো থকা খোৱা ইত্যাদিৰ ব্যৱস্থা কৰিব সেইখিনি ব্যৱস্থা আমি কৰি আছোঁ, আৰু চৰকাৰ 100% গোটেইখিনি ব্যৱস্থা কৰি দিয়া যাব। ইয়াত যিহেতু আমাৰ জি এম চিৰ চাফাই কৰ্মী ইয়াত বেছিভাগ আছিলে, গতিকে গোটেইখিনিৰ ব্যৱস্থা আমি ভৱিষ্যতৰ দিনত গোটেইখিনি কৰা হ'ব। কিন্তু ইমিডিয়েট আমাৰ প্ৰায়ৰিটিটো হ'ল কেনেকৈ মানুহখিনিক সংস্থাপনটো এতিয়াই ইমিডিয়েটলি আজি ৰাতি বা এই এদিন দুদিনৰ কাৰণে গোটেই ব্যৱস্থাটো কৰে, তাৰপিছত বাকীখিনি কাম জুইটো নিয়ন্ত্ৰণত হ'ল বিহু কথা। ৰাতি তেখেতসকলক থকা খোৱা গোটেই ব্যৱস্থা আমি কৰি আছোঁ, আৰু অহাকালি প্ৰতিটো কিমান হৈছে কেনেকৈ মানে সংস্থাপন কৰা যায় তাৰ বাবে অহাকালি আকৌ আমি আহিম। জি এম চি কমিশনাৰ মোবাইলটো গোটেই ব্যৱস্থাটো কেনেকৈ কৰা হয় আমি ধন্যবাদ জনাইছোঁ। মেয়ৰ বিজ্ঞান কৰণী আছে, আপোনালোকৰ কিমান পৰিয়াল আছে? স্থায়ীভাৱে থকাৰ ব্যৱস্থা কৰিব পাৰোঁ। আৰু ইতিমধ্যে আমাৰ মন্ত্ৰী দুগৰাকী মন্ত্ৰী আছে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে আমাৰ পৰা খবৰ লৈছে গোটেইখিনি, আৰু সকলোকে মানে ব্যৱস্থা কৰাৰ কাৰণে আচাৰ আচাৰ গোটেইখিনি হ'ব বুলি আশা কৰিছোঁ, আৰু সকলোখিনি ধন্যবাদ জনাইছোঁ। আৰু